Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ৰাতিপুৱাৰ পৰা আমাৰ মৰিগাঁৱত বৰষুণ হৈ আছে একদম পোহৰ হ'ব টাইমৰ পৰা বৰষুণ হৈ আছে আজি যেহেতু দেওবাৰ ডিউটি যোৱা কামো নাই গতিকে মানে আৰু বৰষুণো পৰি আছে এতিয়া 10:30 বাজিছে আৰু মই এতিয়া টোপনিৰ পৰা সাৰ পাইছোঁহে মানে ইমান টোপনি আহি আছিল ঠাণ্ডাত বেছি টোপনি আহে ন মানুহৰ তো মানে বহুত টোপনি আহি আছিল তো এতিয়া 10:30 বাজিছে এতিয়াহে সাৰ পাইছোঁ আৰু বাহিৰত অলপ ওলাই আহিছোঁ বাৰান্দাত কিয়নো আমাৰ তুলসীজোপ মই এইপিনে বেক কেমেৰা কৰি দেখাই দি আছোঁ বাৰু তুলসীৰ টাবটো মই বৰষুণৰ পানীত থৈ দিছিলোঁ বৰষুণৰ পানী টাবটোত পৰিছেনে নাই চাবৰ কাৰণে মই বাহিৰত ওলাই আহিছোঁ এতিয়া অলপ কিন্তু মই বিছনাৰ পৰা উঠিয়ে ডাইৰেক্ট বাৰান্দাত ওলাই আহিছোঁ আৰু এতিয়া ব্ৰাছ কৰিম গা ধুম কি কৰোঁ দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু গাখীৰ আনিবও যাব আছে বেলেগ দিনাখন ডিউটিৰ পৰা আহোঁতে মাহঁতৰ ঘৰত সোমাই গাখীৰ লৈ আহোঁ একেলগে কিন্তু আজি যিহেতু দেওবাৰ এতিয়া বৰষুণতে গাখীৰ আনিব যাব লাগিব তো কি কৰোঁ দেখাই থাকিম এয়া আমাৰ তুলসী টাবটো মই বৰষুণত থৈ দিছোঁ বৰষুণৰ পানী পালে বহুত ধুনীয়া হৈ যাব তুলসীজোপ আৰু এইপিনেও আমাৰ ফুলৰ টাব আছে এইবোৰ আৰু এইটো চাইডতো আছে ফুলৰ টাব এয়া বৰষুণ পৰি আছে আৰু এতিয়া বৰষুণতে যাব লাগিব মই মাহঁতৰ ঘৰৰ পৰা গাখীৰ আনিবলৈ তো ফাৰ্ষ্ট গাখীৰ আনিবলৈ যাম কিন্তু তাৰ আগতে ব্ৰাছ কৰি লওঁ গা ধুই ৰেডি হৈ লওঁ তাৰপিছত ওলাই যাম আৰু ভাত পানী বনাম কি কৰোঁ দিনটোত এতিয়া মই গা ধুই ৰেডি হ'লোঁ আৰু এতিয়া এইপিনে এয়া গৰম পানী কৰি আছোঁ আৰু গৰম পানী খাম যিহেতু মই সদায় খালী পেটত গৰম পানী খাওঁৱে তো গৰম পানী কৰি আছোঁ খাবৰ কাৰণে তাৰপিছত আৰু এইপিনে কুকাৰত দাইল বইল কৰি আছোঁ দাইল বইল কৰি হ'লে গৰম পানী খাই হ'লে বনোৱা আৰম্ভ কৰিম তো সেইকাৰণে দুইটা গেছৰ চৌকাতে উঠাই দিছোঁ এইপিনে কুকাৰত দাইল দি দিছোঁ বইল হ'বৰ কাৰণে আৰু এইপিনে গৰম পানী বনাই আছোঁ তো সেয়াই আৰু আজি ভাবিছিলোঁ বজাৰৰ পৰা মাছ আনিবলৈ যাম কিন্তু ইমান বৰষুণ পৰি আছে বৰষুণ এৰাই নাই অলপো সেইটো কাৰণে মানে কাপোৰ কানি পিন্ধি মেলি বজাৰলৈ ওলাই যাব মন যোৱা নাই আৰু কিয়নো বৰষুণ বতৰত কাপোৰ কানি পিন্ধি মেলি বোকা চোকা লাগে কাপোৰত বোকা লাগে গতিকে মানে কি ওলাই যাব মন নাযায় তাৰপিছত ভাবিছোঁ আজি ঘৰত যি আছে সেয়েদি চলাই দিম তো ইফালেতো দালি বইল কৰি আছে দাইল বনাম তাৰপিছত হ'ব পদুনা চাটনি হ'ব কালি বজাৰৰ পৰা পদুনা লৈ আহিছিলোঁ আৰু জিলমিল শাক লৈ আহিছিলোঁ তো আপোনালোকক মই বেক কেমেৰা কৰি দেখাইছোঁ জিলমিল শাক আৰু শাকখিনি এতিয়া কাটি মেলি ৰেডি কৰি লওঁ আৰু এইপিনে গৰম পানী খাই লওঁ তাৰপিছত ভাত বনোৱা আৰম্ভ কৰিম আৰু এইপিনে মই বুট তিয়াই ৰাখিছোঁ আৰু তিয়ঁহ আৰু বুট তাৰপিছত এইপিনে ইয়াত ধনিয়া পাত আছে ধনিয়া পাত পিঁয়াজ জলকীয়া চব মিক্স কৰি চানা বনাম আৰু এইপিনে মই শাক জিলমিল শাক আনিছিলোঁ কালি বজাৰৰ পৰা জিলমিল শাক আনি থৈছোঁ জিলমিল শাকখিনি ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি লওঁ জিলমিল শাক ভাজিম আৰু কি বনাওঁ দেখাই থাকিম বনাম পদুনা চাটনি পদুনাখিনি ধুই কৰি ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ আৰু নহৰু আৰু জলকীয়া দিছোঁ আৰু এইপিনে ইয়াত তেতেলী স্পেচিয়েল বস্তু টেঙা তেতেলী তো তেতেলীও দিম তাৰপিছত এইপিনে মিক্সি বাতিটোত এতিয়া বস্তুখিনি দি দিওঁ গোটেইখিনি মিক্সিত দি দিলোঁ এতিয়া পদুনা পাতখিনি দিছোঁ তেতেলী দিছোঁ তলত নহৰু আৰু জলকীয়া আছে এইখিনি এতিয়া মই নিমখো মিক্স কৰি ইয়াতে নিমখো দি দিম একেলগে পিছোঁতে নিমখ দি দিম এতিয়া এইখিনি মই পিচি লওঁ তো এতিয়া এয়া মই শাক কাটি মেলি ৰেডি কৰি ল'লোঁ ইয়াত আছে নহৰু আৰু কেঁচা জলকীয়া নহৰু দি শাক ভাজিম জিলমিল শাক নহৰু দি ভাজিলে বহুত ধুনীয়া লাগে তো নহৰু দি শাক ভাজিম আৰু দুফালে দুটা গেছত কেৰাহী উঠাই দিছোঁ ডাঙৰ কেৰাহীটোত দাইল বনাম মই আৰু সৰু কেৰাহীটোত বনাম শাক ভাজিম তো সেয়া এতিয়া দুইফালে দুটা কেৰাহী উঠাই দিলোঁ একেলগে বনাম আৰু তো গৰম হ'ল কেৰাহী তেল দি দিওঁ দুইটা কেৰাহীতে তেল দিম একেলগে শাক ভাজিৰ কাৰণে তেল দিলোঁ সৰু কেৰাহীটোত এতিয়া ডাঙৰ কেৰাহীটোত তেল দিলোঁ দাইল বনোৱাৰ কাৰণে আৰু এতিয়া মই কাটি ৰাখিছোঁ ইয়াত পিঁয়াজ দাইল বনোৱাৰ কাৰণে আৰু ধনিয়া পাত কাটি ৰাখিছোঁ ধনিয়া পাত দাইলত দি দিম বহুত ধুনীয়া সোৱাদ আহে ধনিয়া পাত দি দিলোঁ নহৰু আৰু জলকীয়া অলপ ভাজি ল'ম এতিয়া নহৰু জলকীয়াখিনি আৰু আনপিনে এইটো কেৰাহীত পিঁয়াজ দি দিওঁ দাইল বনোৱাৰ কাৰণে এয়া পিঁয়াজ দি আছোঁ এতিয়া
এতিয়া নহৰুখিনিও ভাজি হ'ল এপিনে আৰু এপিনে পিঁয়াজখিনিও ভাজি হৈছে। এতিয়া শাক আৰু দালি দি দিওঁ দুইটা কেৰাহীতে। সৰু কেৰাহীটোত শাক দি আছোঁ আৰু এয়া দালি বইল হৈ গ'ল কুকাৰত। আৰু মই দালিতে একেলগে আলু, জলকীয়া আৰু নিমখ চব একেলগে দিয়ে দিছিলোঁ বইল কৰোঁতে। এতিয়া হালধি আৰু নিমখ দি দিওঁ। দাইলত যিহেতু বইল কৰোঁতে নিমখ দি দিছোঁ, গতিকে এতিয়া নিমখ দিবলৈ দৰকাৰ নাই। অকল হালধি দিম আৰু শাকত হালধি আৰু নিমখ দুইবিধ দিম। এয়া নিমখ দিছোঁ শাকত। দালিত নিমখ দিয়াৰ প্ৰয়োজন নাই, যিহেতু মই বইল কৰোঁতে দিয়ে দিছিলোঁ। আৰু এতিয়া হালধি দিওঁ। হালধি দিছোঁ শাকত। আৰু দাইলত দিম এতিয়া হালধি। হৈ গ'ল দিয়া। কালি মই বিলাহী লৈ আহিছিলোঁ, মানে কি মাছ বনাম বুলি বজাৰৰ পৰা, কিন্তু বৰষুণৰ কাৰণে ওলাই যাব নোৱাৰিলোঁ, গতিকে সেইটো প্লেনিং কেঞ্চেল হৈ গ'ল। তো আজি যি ঘৰত আছে সেয়াই দিয়ে চলাই দিব লাগিব। এতিয়া দালি যিহেতু উতলি আছে, ধনিয়া পাতখিনি দি দিওঁ। এয়া দালি বহুত ধুনীয়া গোন্ধ আহিছে ধনিয়া পাত দিয়াৰ পিছত। তো এতিয়া দাইল হৈ গ'ল আৰু শাকৰ ভাজিও হৈ গ'ল। গেছ অফ কৰি দিলোঁ। আৰু আগতীয়াকৈ মই পাপৰ ফ্ৰাই কৰি লৈছিলোঁ, পাপৰ ফ্ৰাই কৰি ৰাখিছোঁ আৰু পদিনা চাটনিও হৈ গ'ল। এতিয়া মাত্ৰ কুকাৰটো ধুই ভাত বহাই দিওঁ। ভাত হোৱাৰ পিছত খাবলৈ ৰেডি হৈ যাব। আজিৰ সাজত সিমানেই আছে, দাইল, শাকৰ ভাজি, পাপৰ ফ্ৰাই আৰু পদিনা চাটনি, বাছ ইমানখিনিয়ে। বৰষুণ বতৰ এয়াই আজি খানা। দুপৰীয়া ভাত খোৱাৰ পিছত অলপ শুলোঁ আৰু এতিয়া এইপিনে গৰম কৰি আছোঁ গাখীৰ। এয়া গাখীৰ গৰম কৰি আছোঁ এইপিনে। আৰু এইপিনে মই বনাবলৈ লৈছোঁ মিছল চানা। বুট আছে, কেঁচা জলকীয়া, পিঁয়াজ, ধনিয়া পাত আৰু তিয়ঁহ চব মিক্স কৰি মই মিছল চানা বনাম। এতিয়া মই এইখিনি মিছল চানা বনোৱাৰ কাৰণে কাটি মেলি ৰেডি কৰি লওঁ। তাৰপিছত এইফালে গাখীৰ গৰম কৰি আছোঁ, গাখীৰ খাম, হৰলিক্স আৰু বিস্কুট দি পেলাই। আৰু এইপিনে মিছল চানা এতিয়া কাটি মেলি ৰেডি কৰি লওঁ। আৰু বৰষুণ বতৰৰ দিনত এনেও সন্ধিয়া টাইমত কিবা নহয় কিবা খাবলৈ মন যায়, গতিকে গাখীৰ খাম হৰলিক্স আৰু বিস্কুটৰ লগত, আৰু এইফালে মিছল চানা খাম। তো এইখিনি মই এতিয়া কাটি মেলি ৰেডি কৰি লওঁ।
গাখীৰ গৰম কৰা হৈ গ'ল, গেছটো অফ কৰি দিলোঁ। এয়া মোৰ মিছল চানা ৰেডি হৈ গ'ল। এতিয়া বাছ খাবলৈ আৰম্ভ কৰোঁ। দোকানৰ পৰা কিনি আনি চানা খোৱাতকৈ এনেধৰণে ঘৰত যদি বুট তিয়াই থোৱা যায়, নিজে মিছল চানা বনাই খাব পাৰে। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে ফেচবুকত চাই থাকে, ফেচবুকৰ পৰা আহি ইউটিউবত চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব যিসকলে ফেচবুকত চাই থাকে। আৰু ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব। ইনষ্টাগ্ৰাম একাউণ্টটোৰ নাম হৈছে পূজা দাস 884 আৰু ফেচবুক পেজটোৰ নাম আছে পূজা দাস আৰু ইউটিউব চেনেলটোৰ নাম হৈছে #পূজা দাস মৰিগাঁও। যিসকলে ফেচবুকত চাই থাকে, ফেচবুকৰ পৰা আহি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু জল্দি মোৰ এটা পৰিয়াল হৈ যাওক আপোনালোকে, মই যাতে মোৰ মনৰ সকলো সুখ দুখ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব পাৰোঁ। বাছ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই।